নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেণ্টেললৈকে এন আই এছৰ বৰ্তমান আপডেট কি বা খবৰ কি বহুদিন ধৰি এন আই এছৰ আপডেট দিব পৰা নাই বা খবৰ দিব পৰা নাই হয়তো বহুতে ভাবি আছে যে এন আই এছৰ কি হ'ল আৰু এন আৰ এছৰ একো খবৰ নাহিব নেকি তো সকলোকে আজিৰ এই ভিডিঅ'টোৰ কিছু খবৰ দিব বিচাৰিছোঁ মহামান উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ পিছতে এন এছ অ' প্ৰাৰ্থীসকলৰ যিহেতু সমস্যাটো সমাধান হোৱা নাই বহুতে তেওঁলোকে যুঁজি আছে গতিকে এতিয়ালৈকে স্থায়ী সমাধান হ'ব এতিয়ালৈকে কোনো ধৰণৰ খবৰ নাই কিন্তু আশাবাদী নিশ্চয় ভাল খবৰ আহিব এদিন আৰু তাৰ কাৰণে ইতিমধ্যে এন এছ অ' প্ৰাৰ্থীসকলে যুঁজি আছে আৰু ইয়াৰ আগতে যিহেতু এন এছ অ' প্ৰাৰ্থীসকলে হাই কৰ্টৰ দ্বাৰস্থ হৈছিল ন্যায় বিচাৰি আৰু প্ৰাৰম্ভিক পৰ্যায়ত তেওঁলোকক কিছু পৰিমাণে সকাহ দিয়া হৈছিল আৰু অসম চৰকাৰৰ শিক্ষা বিভাগৰ যি পাঁচ হাজাৰ পদ মুকলি কৰি দিছে তাত তেওঁলোককো সাময়িকভাৱে আবেদন কৰাৰ কাৰণে সুযোগ দিছিল আৰু এতিয়া কথাটো হ'ল তেওঁলোকৰ যদিহে ফাইনেল ৰিজাল্টটো নাহেই তেতিয়ালৈকে তেওঁলোকৰ চাকৰিটো নাপাব হোল্ড হৈ থাকিব গতিকে এনে ক্ষেত্ৰত প্ৰাৰ্থীসকলে যুঁজি আছে আৰু এতিয়ালৈকে কিন্তু হাই কৰ্টৰ ফালৰ পৰা কোনো ধৰণৰ ফাইনেল ৰিজাল্ট অহা নাই কি হ'ব বা কি নহয় তথাপিতো বিহুৰ পিছত আহিব বুলি আশা কৰি আছোঁ আৰু যিসকল এন আৰ চ' প্ৰাৰ্থী প্ৰত্যেকে জনাব বিচাৰিছোঁ যে হাই কৰ্টৰ যিটো ফাইনেল ৰিজাল্ট বা ফাইনেল মানে হিয়াৰিং সেইটো বিহুৰ পিছতে আহিব বুলি আমি জানিব পাৰিছোঁ গতিকে সঠিককৈ আমি তাৰিখটো ক'ব নোৱাৰিম গতিকে ফাইনেল ৰিজাল্টটো আহিলেই সকলোৱে জানিব পাৰিব যিটো মানে এন আৰ চৰ সমস্যা সেই সমস্যাটো হাই কৰ্টে সমাধান কৰিব পাৰে নোৱাৰে আৰু যদি নোৱাৰে তেতিয়াহ'লে আকৌ এন আৰ চ' প্ৰাৰ্থীসকলে চুপ্ৰিম কোৰ্টৰ দ্বাৰস্থ হ'ব লাগিব বা হ'বলৈ চেষ্টা যোজা চলাই আছে ইতিমধ্যে গতিকে প্ৰথম অৱস্থাত হাই কোৰ্টৰ ফাইনেল ৰিজাল্টটো হালধি অপেক্ষা কৰিব লাগিব আৰু তাত কি আহে সেইটোৰ অপেক্ষা কৰিব লাগিব তাৰপিছত পিছৰ পৰ্যায়কৰণীয়খিনি কৰা হ'ব গতিকে এই মুহূৰ্তত এন এছ অপাৰ্থীসকলক এইটোৱে জনাব বিচাৰিছোঁ যে যিহেতু এইখিনি ইলেকশ্যনৰ বতৰ বা বিহু বিহুৰ বতৰ গতিকে কিছু অপেক্ষা কৰক আৰু তাৰপিছত নেক্সট যিখিনি কৰণীয় সেইখিনি আগবাঢ়িব এতিয়া কোনো ধৰ তেনেকুৱা আপডেট এন আই এছৰ কাৰণে নাই আৰু বিষয়টো কিন্তু চৰকাৰে কোনো ধৰণৰ মানে কি গুৰুত্ব নিদিলে আৰু যিটো মানে কি তীৱ ভাষাৰে গৰিহণা দিবলগীয়া বিষয় যিটো কোৰ্চ চৰকাৰে কৰিছিল আৰু সেই কোৰ্চটোৱে এতিয়া সময়ছোৱাত পৰাৰ পিছতো চৰকাৰে কিন্তু বস্তুটো গুৰুত্ব নিদিলে য'ত প্ৰায় পোন্ধৰ লাখ প্ৰাৰ্থী জড়িত হৈ আছে এই এন আই এছৰ চাৰ্টিফিকেট লৈ আৰু সেই বিষয়টোৱে কিন্তু চৰকাৰে সেয়া ৰাজ্যিক চৰকাৰেই হওক বা কেন্দ্ৰীয় চৰকাৰে হওক কোনো গুৰুত্ব দিয়া পৰিলক্ষিত নহ'ল বাৰম্বাৰ মেমৰেণ্ডম দিয়া হ'ল কেন্দ্ৰীয় মন্ত্ৰীৰ পৰা আদি কৰি অসমৰ মুখ্যমন্ত্ৰীলৈকে কিন্তু বিষয়টো এৰাই চলা যেন পৰিলক্ষিত হ'ল গতিকে এন এছ অ' প্ৰাৰ্থীসকলৰ সমাধান কৰা এটাই উপায় যে ন্যায় ন্যায়িকভাৱে আৰু ন্যায় ন্যায়ৰ জৰিয়তে যিহেতু তেওঁলোকে সমাধানটো পায় তেওঁলোকে আগন্তুক চাকৰি নিশ্চয় পাব কিন্তু চৰকাৰে যিমান গুৰুত্ব দিব লাগে বিষয়টো নিদিলে আৰু এটা দুৰ্ভাগ্যজনক বিষয় চৰকাৰে ডিজাইন কৰা বিষয় এটা বা বস্তু এটা সেইটো আজি ইনভেট বুলিয়ে ক'ব লাগিব প্ৰাৰম্ভিক পৰ্যায়ত যিহেতু তেওঁলোকৰ চাকৰিটো নিশ্চিতি নাই গতিকে বিষয়টো চৰকাৰে গুৰুত্ব সহকাৰে ল'ব লাগিছিল কিন্তু নল'লে গতিকে পৰৱৰ্তী দিনবোৰ চৰকাৰে কি গুৰুত্ব লয় বা কি সিদ্ধান্ত লয় সেইটো নিৰ্ভৰ কৰিব আৰু ইলেকশ্যনৰ বতৰত যিহেতু ইলেকশ্যনৰ পিছত যিহেতু নতুন চৰকাৰ গঠন হ'ব কাৰ চৰকাৰ গঠন হয় সেইটো এতিয়াই ক'ব নোৱাৰি আৰু আশাবাদী নতুন চৰকাৰে এইটো বিষয়ৰ ওপৰত নিশ্চয়কৈ গুৰুত্ব দিব আৰু লাখ লাখ প্ৰাৰ্থী ভৱিষ্যত সুৰক্ষিত কৰিব নহ'লে এই লাখ লাখ প্ৰাৰ্থী ভৱিষ্যত অন্ধকাৰ কাৰণ এই লাখ লাখ প্ৰাৰ্থী টেট পাছ কৰি যে নিযুক্তি নোপোৱাকৈ বহি আছে আশা কৰি আছিল তেওঁলোকে কিবা চাকৰি দি পাব কিন্তু মূৰত গৈ সেই সমস্যাটো আহি পৰিল গতিকে চৰকাৰে নিশ্চয় বিবেচনা কৰিব আৰু এই লাখ লাখ প্ৰাৰ্থী নতুন চৰকাৰখনে বৰ্তমান চৰকাৰ চৰকাৰখনে গুৰুত্ব নিদিলেই সেয়া কেন্দ্ৰীয় চৰকাৰে হওক বা ৰাজ্যিক চৰকাৰেই হওক গুৰুত্ব নিদিলেই গতিকে নতুন চৰকাৰ যিখন গঠন গঠন হ'ব কেন্দ্ৰীয় চৰকাৰ সেই চৰকাৰখনে নিশ্চয় এইটো বিষয়ৰ ওপৰত গুৰুত্ব দিব আৰু প্ৰাৰ্থীসকলেও কিন্তু বহি থাকিব নালাগিব আৰু যিটো মানে কি এন আই এছৰ খবৰকে অপেক্ষা কৰি থকা হৈছিল সেইটো খবৰ বৰ্তমান অহা নাই বিহুৰ পিছত আহিব আৰু হাই কৰ্টৰ যিদিনা ফাইনেল জেল আহিব সেইদিনাহে গম পোৱা যাব যে তেওঁলোকৰ সমস্যাটো অৰ্থাৎ এন আই এছৰ সমস্যাটো হাই কৰ্টে সমান কৰিব পাৰে নে নোৱাৰে গতিকে যদি নোৱাৰে নিশ্চয় তেওঁলোকে আকৌ চুপ্ৰিম ক'ৰ্ট যাব লাগিব আৰু যদি পাৰে তেতিয়া হয়তো প্ৰয়োজন নাই গতিকে অপেক্ষা কৰক বিহুকেইদিন ভালদৰে উপভোগ কৰক যিহেতু বাপতি এখন ৰঙালী বিহু গতিকে বিহু ভালদৰে উপভোগ কৰক তাৰপিছত সকলোৱে একেলগে আগবাঢ়ি সমস্যাটো সমাধান কৰাৰ কাৰণে চেষ্টা চলাব আৰু এনেকুৱা ধৰণৰ খবৰবিলাক নিশ্চয় দি থাকিম আৰু এন ওচৰৰ প্ৰাৰ্থীসকলৰ সৈতে সদায় আছোঁ সদায় থাকিম এইখিনিয়ে ধন্যবাদ জয় অসম